নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছোঁ তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ তৃতীয় অধ্যায়ৰ দুই নম্বৰ অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ প্ৰথমতে আছে ক্ৰিয়াকলাপ পাঠভিত্তিক আমি যে আগৰ অংশটিত পঢ়ি আহিছিলোঁ প্ৰাঞ্জলহঁতৰ বিদ্যালয়খনৰ কথা মনত আছেনে তাৰে কিছুমান প্ৰশ্ন ইয়াত দি থোৱা আছে আৰু সেই প্ৰশ্নসমূহ আমাক কি কৰিব দিছে আলোচনা কৰো আৰু লিখো আহা আলোচনা কৰি লিখিব দিছে আহাচোন প্ৰথম প্ৰশ্নটো কিনো আছে চাওঁ ক নম্বৰতে আছে প্ৰাঞ্জলহঁতৰ বিদ্যালয়ত কি চলি আছিল মনত আছেনে তোমালোকৰ প্ৰাঞ্জলহঁতৰ বিদ্যালয়ত কি চলি আছিল বিদ্যালয় সপ্তাহ নহয়নে এই প্ৰশ্নটিৰ উত্তৰ লিখিবলৈ হলে আমি এনেধৰণেৰে লিখিম প্ৰাঞ্জলহঁতৰ বিদ্যালয়ত বিদ্যালয় সপ্তাহ চলি আছিল এইবাৰ চাওঁ আহাচোন কাৰ কাৰ মাজত বেডমিণ্টনৰ প্ৰতিযোগিতা হৈছিল কাৰ কাৰ মাজত হৈছিল মনত আছেনে তোমালোকৰ আহাচোন চাও এই প্ৰশ্নটোৰ উত্তৰ কিনো লিখিছো পঞ্চম শ্ৰেণীৰ দীপা আৰু ৰুমাৰ মাজত বেডমিণ্টনৰ প্ৰতিযোগিতা হৈছিল নহয়নে পঞ্চম শ্ৰেণীৰ দীপা আৰু ৰুমাৰ মাজত বেডমিণ্টনৰ প্ৰতিযোগিতা হৈছিল তাৰ পাছত চাও আহাচোন কিনো আছে সুপ্ৰিয়াই কিয় দবা খেলখন পন্দ কৰা বুলি কৈছিল মনত আছেনে সুপ্ৰিয়াই যে কৈছিলে তোমালোকে আমাৰ খেলখন পন্দ কৰি পেলালা বুলি যে কৈছিলে কিয় কৈছিলে বাৰু কাৰণ কি হৈছিলে ফুটবল এটা পৰিছিলেহি নহয়নে কাঞ্চনে যে ফুটবলটো মাৰি পঠিয়াওতে দবা খেলখনতে পৰিলগৈ নহয় জানো আৰু এই প্ৰশ্নটিৰ উত্তৰ লিখিলে আমি এনেধৰণেৰে লিখিম কাঞ্চনে বল ডলি মাৰোতে বলটো দবা খেলৰ মাজলৈ পৰিছিল এনেধৰণেৰেই প্ৰশ্নৰ উত্তৰসমূহ লিখিবলৈ যত্ন কৰিবা এইবাৰ চাওঁ আহাচোন কোন কোন শ্ৰেণীয়ে কি খেলৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল পানী মিলোৱা শ্ৰেণীসমূহ আৰু এইফালে চাওঁ আহাচোন শ্ৰেণীসমূহ কি কি আছে তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণী আৰু খেলসমূহ কি কি ফুটবল বেডমিণ্টন ক্ৰিকেট পাৰ পানী দবা এতিয়া আমি আগৰ অংশত পঢ়ি আহিছিলো নহয় কোন কেইটা শ্ৰেণীৰ মাজত খেল প্ৰতিযোগিতা হৈছিল নহয়নে এতিয়া আমি সেই অংশটোৰ পৰাই আমি পঢ়ি যে আহিছিলো তাৰ পৰাই আমি কোন কেইটা শ্ৰেণীয়ে কি কি খেল খেলিছিল আঠ তানি মিলাম প্ৰথমতেই আছে প্ৰথম শ্ৰেণী মনত আছেনে প্ৰথম শ্ৰেণীয়ে কি খেল খেলিছিলে পাৰ পানী নহয়নে গতিকে আমি কত মিলালো পাৰ পানী আৰু দ্বিতীয় শ্ৰেণীয়ে কি খেলিছিলে বাৰু দ্বিতীয় শ্ৰেণীয়েও পাৰ পানী খেলিছিলে গতিকে আমি পাৰ পানীত তাৰ পাছত চাওঁ আহাচোন তৃতীয় শ্ৰেণী তৃতীয় শ্ৰেণীয়ে কি খেলিছিলে ক্ৰিকেট নহয়নে তোমালোকৰ ক্ৰিকেট নহয় জানো দ্বিতীয় দিনৰ কাৰ্যসূচীত এইসমূহ খেল খেলা নাছিল জানো তাৰ পাছত চাওঁ আহাচোন পঞ্চম শ্ৰেণীয়ে কি খেলিছিলে বেডমিণ্টন দীপা আৰু ৰুমাই নহয়নে তাৰ পাছতে নিহাৰিকা আৰু সুপ্ৰিয়াই কি খেলিছিলে দবা গতিকে পঞ্চম শ্ৰেণীয়ে বেডমিণ্টন আৰু দবা খেলিছিলে এইখিনিতে আমাৰ ফুটবল থাকি গল দেখিছানে তোমালোকে ফুটবল যদিও প্ৰথম আৰু দ্বিতীয় শ্ৰেণীয়ে খেলিছিলে তেওঁলোকৰ মাজত কিন্তু প্ৰতিযোগিতা হোৱা নাছিলে পঢ়িছিলো নহয় আমি তেওঁলোকৰ খেলসমূহ আৰম্ভ হোৱাই নাছিলে সেইকাৰণে কি কৰিছিলে ফুটবল এটালৈ ধ প্ৰশীয়ে কি খেল যিহেতু ফুটবল প্ৰথম আৰু দ্বিতীয় শ্ৰেণীয়ে প্ৰতিযোগিতা খেলি থকা নাছিলে ফুটবলটোলৈ তাৰ তেওঁলোকে ফুটবলটো লৈ ধেমালিহে কৰি আছিলে সেইকাৰণে আমি আস্থানি মিলোৱা নাই এইবাৰ চাওঁ আহাচোন ঊন নম্বৰ প্ৰশ্নটোত আছে মিনতী বৰুৱা বাইদেৱে প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক কিয় খেলাবলৈ লৈ গৈছিল মনত আছেনে কিয় খেলাবলৈ লৈ গৈছিল কাৰণ সুপ্ৰিয়াহঁতে খেলি থকা দবা খেলখনত প্ৰথম আৰু দ্বিতীয় শ্ৰেণীয়ে খেলি থকা ফুটবলটো গৈ পৰি খেলখন নষ্ট কৰিছিল নহয়নে এই প্ৰশ্নটিৰ উত্তৰটো আমি এনেধৰণেৰে লিখিম ডবা খেলখনত বাধা অহাৰ পাছত তেওঁলোকে যাতে খেলত অংশগ্ৰহণ কৰিব পাৰে সেই উদ্দেশ্যে মিনতি বৰুৱা বাইদেৱে তেওঁলোকক খেলাবলৈ লৈ গৈছিল এইবাৰ চাহচোন কিনো আছে প্ৰথম চ প্ৰথম চত কি আছে বিদ্যালয় সপ্তাহ কোনে উদ্বোধন কৰিছিল কোনে কৰিছিল বাৰু উদ্বোধন বিদ্যালয়ৰ পৰিচালনা সমিতিৰ সভাপতি মহোদয়ে গতিকে এই প্ৰশ্নটিৰ উত্তৰত লিখিম আমি বিদ্যালয় সপ্তাহ পৰি পৰিচালনা সমিতিৰ সভাপতিয়ে উদ্বোধন কৰিছিল এইবাৰ চাওঁ আহাচোন কিনো আছে এইবাৰ দ্বিতীয় ছ নম্বৰৰ প্ৰশ্নটো হল বিদ্যালয় সপ্তাহৰ দ্বিতীয় দিনা কি বাৰ আৰু তাৰিখ আছিল বিদ্যালয় সপ্তাহৰ দ্বিতীয় দিনা কি বাৰ আৰু তাৰিখ আছিল আমি যে এখন তালিকা পাই আহিছিলো মনত আছেনে বিদ্যালয় সপ্তাহ কেতিয়াৰ পৰা আৰম্ভ হৈছিলে এক ডিচেম্বৰৰ পৰা সাত ডিচেম্বৰলৈ গতিকে আমাৰ দ্বিতীয় দিনা কি বাৰ আৰু তাৰিখ আছিল আমি যদি চাওঁ উত্তৰটো এনেধৰণৰ হব বিদ্যালয় সপ্তাহৰ দ্বিতীয় দিনা দুই ডিচেম্বৰ দুহেজাৰ পঁচিশ মঙ্গলবাৰ আছিল তাৰ পাছত চাওঁ আহাচোন বৰ্গীয় প্ৰশ্নটো চাওঁ আহাচোন চেত্ৰী ছাৰে কি কৰি আছিল গিৰিণ চেত্ৰী ছাৰে কি কৰি আছিল বাৰু চাওঁ আহাচোন উত্তৰত কিনো লিখিছো চেত্ৰী ছাৰে প্ৰতিযোগিতাত স্থান দখল কৰা ছাত্ৰ ছাত্ৰীসকলৰ তালিকা প্ৰস্তুত কৰি আছিল এইবাৰ চাওঁ আহাচোন পাঠত থকা জাননীখন চাই তলৰ প্ৰশ্নবোৰৰ উত্তৰ কৰো আহা প্ৰথমতে চাওঁ আহা কিনো আছে ক্ৰিকেট খেলত কোন কোন শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰশ্নটোৰ উত্তৰটো লিখো আহাচোন ছাত্ৰীসকলে অংশগ্ৰহণ কৰিব পাৰিব তোমালোকৰ তালিকাখন সেই তালিকাখনতে ধুনীয়াকৈ দি থোৱা আছে তাৰ পাছত চাও আহাচোন তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে কি কি খেলত অংশগ্ৰহণ কৰিব পাৰিব এই প্ৰশ্নটিৰ উত্তৰ যদি আমি লিখো তেতিয়া হব তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে ক্ৰিকেট বেডমিণ্টন দবা পাৰ পানী সংগীত চকী বা মিউজিক চেয়াৰ খেলত অংশগ্ৰহণ কৰিব পাৰিব তাৰ পাছত চাওঁ আহাচোন গ নম্বৰত আছে থ আৰু গ শাখাত থকা শ্ৰেণীকেইটা কি কি খ আৰু গ শাখাত থকা শ্ৰেণীকেইটা কি কি চাওচোন আহা কোন কেইটানো শ্ৰেণী খ আৰু গ শাখাত থকা শ্ৰেণীকেইটা হল তৃতীয় চতুৰ্থ আৰু পঞ্চম নহয়নে প্ৰথম আৰু দ্বিতীয় শ্ৰেণী ক শাখাত আছিলে এইবাৰ চাওঁ আহাচোন ঘ নম্বৰত প্ৰশ্নটো সকলো শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীয়ে কি কি খেল খেলিব পাৰিব সংগীত চকী বা মিউজিক শ্বেয়াৰ খেল খেলিব পাৰিব তোমালোকে তালিকাখন চাই লবাচোন সেই তালিকাখনতে সুন্দৰকৈ লিখি থোৱা আছে যে সকলো শ্ৰেণী মানে প্ৰথম দ্বিতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে কি কৰিব পাৰিব সংগীত চকী আৰু পাৰ পানী সকলো খেল খেলিব পাৰিব মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ